নিশ্চিতভাৱে চাওক আচলতে ডেৰ মাহ ন হওঁতে পুনৰ তৃতীয়টো বানৰ কবলত হোজাই বিস্তীৰ্ণ অঞ্চল আৰু আমি এটা কথা উল্লেখ কৰিম যে নেৰানেপেৰা বৰষুণৰ ফলত আহ উমৰাংচুৰ যি খাং ডাঙৰ সাতখনকৈ গেট ইতিমধ্যে খুলি দিয়াৰ পিছতেই আহ হোজাই কপিলিয়ে লৈছে এক সংহাৰী ৰূপ আৰু কেমেৰা সহযোগী ৰূপে পৰিৱেশটো দেখুৱাইছে যে আমি যি স্থানত উপস্থিত আছো এয়া হৈছে হোজাই পশ্চিম কাৰ্বি আংলং সীমান্তৰ সংযোগী একমাত্ৰ আচলতে পথ আৰু এই পথছ সম্পূৰ্ণৰূপে আহ যাতায়তৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যাহত আৰু সম্পূৰ্ণৰূপে যোগাযোগ ব্যৱস্থা ব্যাহত হৈ পৰাৰ ইতিমধ্যে পৰিলক্ষিত হৈছে পূৰ্ব আমি দুটাকৈ বানৰ ইতিমধ্যে আমি ভিজুৱেলসমূহ দেখুৱাইছো তাৰো যেন আকৌ অনুৰূপ অনুৰূপ আকৌ সেই প্ৰতিফলন আকৌ আমি ক'ম যে বছৰৰ তৃতীয়টো বানত আহ কি জীৱকুল কি পশুকুলৰ ইতিমধ্যে বিলাই বিপত্তি নোহোৱা হৈছে নোহোৱা হৈছে আৰু আজি আজিৰ আজিৰে পৰা আজি কপিলিৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত হোজাই কোমাকটা হোজাই কোমৰাকটা কেন্দ্ৰগুৰি বেঙেনা হাতী থেপলাগুৰি হাতীমৰা বিস্তীৰ্ণ অঞ্চল আহ ইতিমধ্যে প্লাৱিত হৈ পৰিছে আৰু যাৰ ফলত পশুকুল জীৱকুল বা খেতি পথাৰৰ ইতিমধ্যে সম্পূৰ্ণৰূপে এক প্ৰকাৰ সৰ্বনাশ হোৱাৰ লেখীয়া হৈ পৰিছে আহ সেই প্ৰশ্নটোৱে আমি কৰিম যে বছৰত ডেৰ মাহৰ ভিতৰতে তিনিটাকৈ বান্ধ হৈছে নিশ্চয়কৈ ডেৰমাহ নহওঁতে এই ডেৰমাহ নহওঁতে তিনিবাৰ হ'ল বানপানী মই ৰাতিপুৱা যিহেতু টমপৰেঙলৈ গৈছিলোঁ টমৰেং যাওঁতে ৰাস্তাৰ আপোনাৰ টমপৰেংটো হোজাইটো টমপৰেং যিটো গড় কাপ্ৰানী পথ তাত অলপো মানে পানী নাছিলে কিন্তু ইমান দ্ৰুতগতিত পানীটো বাঢ়ি যোৱাৰ কাৰণে মানুহবিলাকৰ বহুত অসুবিধা হৈছে যিহেতু প্ৰশা হোজাই প্ৰশাসনক মই এটাই অনুৰোধ কৰিম যাতে যিবিলাক মানুহ মানে পানীৰ তলত যিবিলাক মানুহ আবদ্ধ হৈ আছে তেখেতসকলক ওখ স্থানত নিবৰ কাৰণে আমি চৰকাৰক মানে এইটোৱে এটা আহ্বান কৰিব বিচাৰিছো নিশ্চিতভাৱে আমি আকৌ ক'ম যে আমি যি স্থানত উপস্থিত আছো হোজাই পশ্চিম কাৰ্বিংৰ সীমান্তৰ সংযোগী পথ আৰু কেমেৰা সহযোগী স্বৰূপে দেখুৱাইছে যে এইদৰে আচলতে আহ খুকুৰা খুবিকে আচলতে যাব লাগি পৰিৱেশ হৈ পৰিছে আহ এই মুহূৰ্তত আহ আৰু হয়তো চাগে কিছু সময়ৰ পিছতেই

আহ এইদৰে আচলতে কেমেৰা সহযোগী স্বৰূপে দেখুৱাইছে যে এইদৰে আচলতে আহ যি হোজাই পশ্চিম কাৰ্বি আংলং সীমান্তৰ যি সংযোগী পথৰ মূল পথত এইদৰে আচলতে পানী বৃদ্ধি বৃদ্ধি পোৱাত আহ খুবা খুবিকে আচলতে মানুহসকলে যাত্ৰীসকল যোৱাৰ তেওঁলোকে চেষ্টা চলাইছে কিন্তু আমি এটা কথাই কম যে বছৰৰ তৃতীয়টো বানত আহ বছৰৰ ইতিমধ্যে তৃতীয়টো বানত প্লাৱিত হৈ পৰিছে হোজাই কোমোৰাকাটা থেপলাগুৰি আহ হাতীমৰা বেঙেনা হাতী এনেধৰণৰ বিস্তীৰ্ণ অঞ্চল ইতিমধ্যে প্লাৱিত হৈ পৰিছে আৰু তাৰ সমান্তৰালকৈ ন ন ন ন অঞ্চল কিন্তু প্লাৱিত হোৱাৰ ইতিমধ্যে আশংকা কৰা হৈছে